এনেকুৱা যি পজিশ্যন আজি চালোঁ, আমি চৰকাৰ বনোৱাৰ পিছত ইউ পি পি এল আৰু বিজেপি মিত্ৰজোঁট চৰকাৰ হোৱাৰ পিছত আমাৰ চাৰিটা জিলাত এনেকুৱা বহুত কেইটামান সাৱধান হোৱা কাম আছে। চিৰাংকক মেক্সিমামটো আপোনাৰ আছে আমাৰ কোকৰাঝাৰ ডিষ্ট্ৰিক্টতেই, তো আমি এক বছৰেই হ'লোঁ। তো এতিয়া যিবিলাক সাৱধান হোৱা কাম আছে আমি আৰু চিফ ছাৰৰ নিৰ্দেশ মৰ্মে সতীৰ্থসকলক লৈ ঘূৰি ফুৰি আছোঁ। আজি ইয়াতে শ্ৰীৰামপুৰত স্পেচিয়েলি ডিংডিঙাৰ ঠাকুৰ পুখুৰ ৰেভিনিউ ভিলেজৰ এন এইচ এমৰ অধীনত এই কামটো আৰম্ভ হৈছিলে, কিন্তু 2009ৰ পিছত এই কামটো মানে পূৰাপুৰি কমপ্লিট হোৱা নাছিল। মই অৱগত হোৱা নাছিলোঁ যে এনেকুৱা এই 30-bedded হস্পিটেল সাৱধান হৈ আছে ইয়াতে। তো ভেৰি চুন মই এই কামটো কৰি দিম, আৰু লগতে এই ঠাকুৰ পুখুৰ ৰেভিনিউ ভিলেজত যিমানখিনি বেলেগ সমস্যা আছে সেই সমস্যাবিলাকো আমি আমাৰ প্ৰমোদ বৰা চিফ ছাৰক অৱগত কৰিম যাতে সোনকালে সমাধান হয়। 2009 আৰু 10ৰ কামখিনি আৰম্ভ হ'ল, আৰম্ভ হৈ মোটামুটি 80% কাম হৈ গ'ল। হোৱাৰ পিছত কি হ'ল, কামখিনি কেনে কিয় বন্ধ হ'ল, কেনেকৈ বন্ধ হ'ল আমি একে গমেই নাপালোঁ। তেতিয়াৰ পৰাই কামটো ডিজাৰ্ভ হৈ আছে, এতিয়াতো ডিজাৰ্ভ হৈ আছে বস্তুটো। এতিয়া বৰ্তমান ভাঙি ছিঙি এতিয়া 50% আহিছে কামটো। ইয়াত আমাৰ হাত নহ'লে গোসাই গাঁও কোকৰাঝাৰ এনেকৈ যাব লাগে, আৰু দুখীয়া মানুহ অটো ভাড়া কৰি যাব নোৱাৰে। বৰ্তমান কেনেকুৱা পৰ্যায় আছে? বৰ্তমান 50% মানে হৈ আছে বৰ্তমান। আৰু মুকলি হৈছে নেকি? নাই নাই নাই, মুকলি হোৱা নাই এতিয়ালৈকে। গতিকে আমি আমাৰ স্বাস্থ্যমন্ত্ৰী তেখেতক আমি দাবী জনাইছোঁ যে সোনকালে আমাৰ এই হস্পিটেলখন মুকলি কৰি দিব লাগে। তেখেতে আমাক কথা দিছে, আমি এই 40খন গাঁৱৰ ৰাইজে তেখেতসকলক আমি অন্তৰৰে অনুৰোধ কৰিছোঁ যাতে সোনকালে আমাৰ এই হস্পিটেলখন মুকলি কৰি দিয়ে, আমাৰ এই ৰাইজক সহায় কৰে যেন।